Namaskar, Success Assam Namor YouTube channel to loi apunalok hokoloke punorbar swagatam janaisu Saistho bibhag ahomor phalor pora notun koi mukuli kora jikini Thuburi Nogao Nolbari Kokorajar Medical College phalor pora notun koi pod mukuli korise tat grade 3 non technical podor hongkha kiman ba grade 3 non technical kiman ta pod ase to bohute mok comment kori hudi esil ar logote online apply link disse nikin তো ভিডিওটোত আমি হবিখে সকলোখিনি আলোচনা করিম গটিকে ভিডিওটো হেখলৈকে চাই দেখিব আৰু এখন হৈছে অফিচিয়েলি এডভাৰ্টাইজখন তো ইয়াতে আপোনাকে দেখা পাইছে 7 ফেব্ৰুৱাৰী 2023 অৰ্থাৎ আজিৰ পৰা অনলাইন হোৱাৰ কথা আছিল তো বৰ্তমানলৈকে অফিচিয়েল ৱেবছাইটত লিংকটো দিয়া নাই বা আমি দেখা পোৱা নাই হয়তো তেওঁলোকৰ কিবা প্ৰবলেম আহিব পাৰে সেই কাৰণে লিংকটো দিয়া নাই কিছু সময় পিছত হয়তো আপোনাকে পাই যাব হে লিংকটো তো আজি 7 ফেব্ৰুৱাৰী দিয়াৰ কথা হৈছিল কিন্তু বৰ্তমানলৈকে এই লিংকটো দিয়া নাই আৰু এটা বহুত মই কমেন্ট কৰি আছে যে গ্ৰেট 3 নন টেকনিক্যাল তাত কিমানটা পড় আছে তো এটো প্ৰথমতে মই আপোনাক পোষ্টখিনিৰ নাম দেখুৱাই দিছো চাও পৰে আপোনাক এলডিএ কম্পিউটাৰ অপারেটৰ কাম ক্লার্ক ডিটিপি অপারেটৰ তো এনেক ধৰণৰ পড় আছে হেলথ এডুকেটৰ ড্ৰাইভাৰ ষ্টেনোগ্ৰাফাৰ তো ইয়াতে আপোনাক প্ৰায় পোষ্টতে ইয়াতে ডিগ্ৰী বিচাৰিছে লগতে 1 ইয়াৰ ডিপ্লোমা কম্পিউটাৰ সার্টিফিকেট বিচাৰিছে তো সকলোখিনি উল্লেখ আছে ইয়াতে দৰমহাৰ নিৰি গ্ৰেড পে তো ইয়াতে আমি যদি পোষ্টৰ সংখ্যাখিনি চাও সকলোখিনি ইয়াতে আপোনালোকৰ কেটেগৰি ওয়াইজ ভগাই দিয়েছে কোনখন মেডিকেল কলেজত কিমানটা পদ আছে সকলোখিনি উল্লেখ আছে তো আপোনালোকে হয়তো এনেকৈ ডাইৰেক্টলি গম নাপাব তো মই গটেইখিনি ইয়াতে যোগ কৰিছোঁ যিখিনি গ্ৰেড 3 নন টেকনিক্যাল পদ তো ইয়াতে টোটেল পদৰ সংখ্যা 320টা তো চাৰিওখন মেডিকেল কলেজৰ টোটেল গ্ৰেড 3 নন টেকনিক্যালৰ পদৰ সংখ্যা 320টা তো বন্ধুসকল এইখিনি আছিল ভিডিওটো আপোনালোকক দিবৰ বাবে আৰু যেতিয়া আপোনালোকৰ কাৰণে অনলাইন এপ্লাই লিংকটো খুল খাই তেতিয়া আপোনালোকৰ কাৰণে পুনৰ ভিডিঅ' বনাই আপোনালোকক জনাই দিম গতিকে আপোনালোকে আমাৰ এই চেনেলটোৰ লগত জড়িত হৈ থাকিব ধন্যবাদ